আছিলে বিনয় কাশ্যপ আজি আৰু এটা টপিক লৈ আহিছো যে চন্দ্ৰ দেৱতা জন্ম লগ্নৰ পৰা যদি থাৰ্ড হাউসত যদি ট্ৰানজিট কৰে কেনেকুৱা ধৰণৰ পৰিণাম আহিব আমাৰ টপিকটো হল কি যে চন্দ্ৰ দেৱতাৰ 12টা ভাৱত ট্ৰানজিট কৰিলে কি ৰিজাল্ট বা প্ৰভাৱ জাতক জাতিকে পায় তাৰ ওপৰত তো আমাৰ কি টপিক আছে যে ট্ৰানজিট অফ মুন ট্ৰানজিট অফ মুন ক'ত হ'ব মুন ইন থাৰ্ড হাউস মুন ইন থাৰ্ড হাউস লগ্নৰ পৰা যেতিয়া চন্দ্ৰ দেৱতা থাৰ্ড হাউসত ভ্ৰমণ কৰি থাকিব ডিউৰিং ট্ৰানজিট কেনেকুৱা ধৰণৰ প্ৰভাৱ আহিব সো চন্দ্ৰ দেৱতা কৃষ্ণপক্ষৰ চন্দ্ৰ দেৱতা বেয়া বুলি জানো আৰু শুক্লপক্ষৰ চন্দ্ৰ দেৱতা ভাল বুলি জানো ইয়াতে চন্দ্ৰ দেৱতা দুটা মুড আমি দেখিবলৈ পাওঁ এটা শুভ গ্ৰহৰ এটা অশুভ গ্ৰহৰ ঠিক আছে এই চন্দ্ৰ দেৱতাৰ তাৰ উপৰিও চন্দ্ৰ দেৱতা ভাৱ হিচাপে জ্যোতি হিচাপে বা উচ্চ নিচ হিচাপেও কিছুমান ফল দিব সেইবিলাকো আমি জন্মকুণ্ডলীত লগাব লাগিব সব জন্মকুণ্ডলীখন কি হয় যে কিবা ইভেন্ট হ'বনে নহয় সেইটো আমি জন্মকুণ্ডলীৰ পৰা চাওঁ তাৰপিছত দশা অন্তৰদশা ট্ৰানজিটটো হ'ল কি যে ডে টু ডে লাইফত কি ঘটনা ঘটিব পাৰে সেইটো আমি কেনেকৈ জানিম এই ট্ৰানজিটৰ মাধ্যমেৰে এইবোৰ বিষয়ে আমি জানিব পাৰো ঠিক আছে চন্দ্ৰ দেৱতা যেহেতু নৈসৰ্গিকভাৱে শুভ অশুভ প্ৰভাৱ দুটাই দিয়ে তো চন্দ্ৰ দেৱতা ক'ত ভাল ৰিজাল্ট দিয়াৰ সম্ভাৱনা থাকে 1 5 9 4 10 উচ্চ যদি হয় আৰু sun with good planet যদি হয় চন্দ্ৰ দেৱতা ইয়াতে শুভ ফলদায়ী গ্ৰহ হিচাপত মানা যায় অশুভ ফলদায়ী গ্ৰহ ক'ত হ'ব যদি 6 8 12 ভাৱৰ অধিপতি হয় ডেবিলিটেড হয় নেটেড হয় বা ইভিল প্লেনেট যদি হয় ডেবিলিটেড হয় বা পাপী গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে চন্দ্ৰ দেৱতাৰ পাপ প্ৰভাৱ দেখিবলৈ পোৱা যায় আৰু দুটা ঘৰ আছে এটা হল থাৰ্ড হাউস আৰু 11th হাউস যেহেতু ত্ৰিশদায়ী ভাৱ হয় তাত যিকোনো বস্তু বৃদ্ধি কৰিব ভাল হলে ভাল বৃদ্ধি কৰিব বেয়া হলে বেয়া বৃদ্ধি কৰিব এই চন্দ্ৰ দেৱতাৰ কুণ্ডলী মাধ্যমেৰে বুজি লওঁ আমি মেঘ লগ্নৰ উদাহৰণ লৈ আছো যে লগ্ন যিকোনো হ'ব পাৰে লগ্নটো প্ৰথম ভাৱ বুলি ধৰি ল'ব লাগে মেঘ লগ্ন যদি ধৰিছো মেঘ লগ্ন প্ৰথম ভাৱ হলে তৃতীয় ভাৱৰ মাজেদি মানে চন্দ্ৰ থাৰ্ড হাউসৰ মাজেদি ভ্ৰমণ কৰিব এই থাৰ্ড হাউসটো কি হয় বৃদ্ধিৰ ভাৱ হয় ঠিক আছে লগ্নৰ পৰা থাৰ্ড হাউস বৃদ্ধি ভাৱ হ'ব ইয়াতে চন্দ্ৰ দেৱতা ভাল ৰিজাল্ট দিব নে বেয়া ৰিজাল্ট দিব আহক জানো যদি চন্দ্ৰ দেৱতা 1 5 9 4 10 ভাৱৰ অধিপতি হয় শুভ ভাৱত উচ্চ হৈ আছে বা শুভ ভাৱত যদি শুভ গ্ৰহৰ লগত জ্যোতি বান্ধি থাকে আৰু থাৰ্ড হাউসৰ মাজেদি যদি পাৰ হয় সেই সময়খিনি পুৰা ফেভাৰেবল পিৰিয়ড হয় জাতকৰ কাৰণে খুব ভাল পিৰিয়ড হয় যি বিচাৰে তাকে পায় যি ইচ্ছা তাকে কৰিব পাৰে মোস্ট ফেভাৰেবল পিৰিয়ড হয় কাৰণ কিয় সেইখিনি সময়ত থাৰ্ড হাউসত ত্ৰিশদায়ী ভাৱ হোৱাৰ কাৰণে তাক বৃদ্ধি কৰাই দিব ভালটো যথেষ্টখিনি ভাল বঢ়াই দিয়ে আৰু ভাল বন্ধুৰ সান্নিধ্য আহিব তেওঁৰ জীৱনটো পাৰ্টিময় হ'ব এন্টাৰটেইনমেন্ট খুব উপভোগ কৰিব জাতক বা জাতিকাই যেতিয়া সকলো সাধন পাব তেতিয়াহলে ৰেষ্টত যায় ফুৰিবলৈ যায় ঠিক আছে আউটিঙত যায় ডেষ্টিনেশ্যনত বেলেগ জায়গাত ফুৰিব যায় চন্দ্ৰ দেৱতাক এই আড়াই দিন সময় ঠিক আছে আমি জানো যে চন্দ্ৰ দেৱতা কি হয় মুন পাৰ সাইন কিমান থাকিব 30 days sorry মুন পাৰ সাইন 2.5 days থাকিব ক্ষমা কৰিব এটো ৰবিৰ কথা ওলাই গল 2.5 days থাকিব ঠিক আছে এই আড়াই দিন
তেও পাৰ্টিময় কৰিব ফুৰিব যাব টেনচন ফ্ৰী থাকিব ফেভাৰেবল পিৰিয়ড হ'ব আৰু কামৰ ফুৰাৰ মাজতে তেওঁৰ কামো হৈ যায় এই আঢ়াই দিনত তেতিয়া চন্দ্ৰ দেৱতা থাৰ্ড হাউচত ভ্ৰমণ কৰিব লগ্নৰ পৰা কাৰণ 30 ভাৱ হয় আৰু ঠিক এই চন্দ্ৰ দেৱতা ইয়াৰ উল্টা যদি হয় লগ্নৰ পৰা 6 8 12 অধিপতি হয় নিজ হয় বেয়া অশুভ স্থানত নিজ হৈ আছে বা অশুভ প্লেনেটৰ লগত যদি জুতি বান্ধি আছে এই চন্দ্ৰ দেৱতাই থাৰ্ড হাউচত লগ্নৰ পৰা থাৰ্ড হাউচত কি কৰিব তেওঁৰ যিটো জমা কৰা টেন্ডেন্সি থাকে যে আমাৰ ধন সম্পদ জমা কৰা টেন্ডেন্সি সেইখিনি সময়ত যদি কোনোবা যদি আহে যে আপোনাৰ এটা ভাল প্লেন আছে আপুনি ইয়াতে ইনভেষ্ট কৰক হেৰি কৰক তেতিয়া চন্দ্ৰ দেৱতাই কোনোদিনা কৰিব নিদিয়ে জমা কৰা পটেনচিয়েল খিনি জাতক বা জাতিকাক একদমেই নিদিয়ে ডিক্ৰিজ কৰাই দিয়ে সাঁচিব নোৱাৰে বন্ধুবৰ্গৰ পৰাও তেওঁ আঁতৰ হ'বলগীয়া হয় মনত কষ্ট দিব যে কেনেকে আৰু এটা ভাৱ আহিব যে তেওঁৰ বিষয়ে সমাজত বেয়াকে ওলায় তেওঁক চবে বেয়া পায় তেওঁৱে ভাল বাকী সব বেয়া তেওঁক চবে বেয়া পায় তেনেকুৱা ধৰণৰ এটা চিন্তা জাতকক বা জাতিকাক চন্দ্ৰ দেৱতাই দিয়ে যদি পাপ প্ৰভাৱত লগ্নৰ পৰা থাৰ্ড হাউচত ভ্ৰমণ কৰে তো আমি কি বুজিলো যে চন্দ্ৰ দেৱতা যদি লগ্নৰ পৰা থাৰ্ড হাউচত 30 ভাৱত ভ্ৰমণ কৰে যেহেতু 30 ভাৱ বৃদ্ধিৰ ভাৱ হয় ভাল হলে অত্যন্ত ভাল ৰিজাল্ট দিয়ে বেয়া হলে তাক বেয়া ৰিজাল্ট দিয়ে ঠিক আছে তেনেকে আমি এই ভাৱবিলাক যেতিয়া বিশ্লেষণ কৰিম তাৰ পৰা আমি সত্যতাটো আৰামছে পাৰিম আৰু এই ট্ৰেনজিটটো জানা দৰকাৰ কিয় আমাক ডেইলি লাগে যে ডেইলি কি ঘটনা ঘটিব সেই ঘটনাবিলাক বুজি পাব লাগে জানিব লাগে যাতে আমি কিবা প্ৰব্লেমত পৰিলেও তাৰ পৰা উদ্ধাৰ কৰিব পাৰো নিজকে সৰু সৰু ভিডিঅ' হয় আশা কৰো এই সৰু সৰু ভিডিঅ'বোৰ আপোনালোকক জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব ইনফৰমেটিভ ভিডিঅ' হ'ব এনেকুৱা সৰু সৰু ভিডিঅ' প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ